মোৰ নাম যে পাপুৱালে। এইটো পৰহিদিনা 11 তাৰিখে প্ৰায় 3টা বজামানত ৰাতিপুৱা, মানে মোৰ যিমানখিনি চাফ মাল আছিলে প্ৰায় 35 কেজি গোটেইখিনি লৈ গুচি গ'ল। সেইখিনি যোগাযোগ মই পুলিচৰ লগত কৰিলোঁ, বা ইয়াত যিমানখিনি কাম কৰা মানুহ আছে চবৰে মোবাইল চোবাইল হেৰি কৰিলোঁ, ছাৰহঁতক দিলোঁ, ছাৰে তদন্ত চলাই আছিলে। তাৰপিছত কালি ৰাতি আমি শুই আছিলোঁ, মোৰ দৰজাৰ ভাঙি গোটেই যিমান আছিলে প্ৰায় 25 কেজি ফিনিচিং মাল লৈ গুচি গ'ল। এইটো 40 লাখৰ ওপৰত হ'ব, কম নহয়, 40 লাখ। আৰু পঢ়িলে যোনে আছে সেইটো 30 লাখ, 70 লাখ, 70 লাখ। এইটো মোৰ আগৰ ব্যৱসায়টো, সন্দেহটো এতিয়া কৰিছোঁ, এতিয়া ডাইৰেক্টটো কৰোঁ। মোৰ কাম কৰা মানুহ বহুতখিনি আছে, ওচৰ চুবুৰীয়াও আছে, বা কেইজনমানৰ দাদা ডাউট লাগিছে, সেইখিনি আৰক্ষীৰ লগত যোগাযোগ কৰিছোঁ, তেওঁলোক আহিছে, তাইৰ লগত পৰামৰ্শ কৰিছোঁ, এতিয়া থানালৈ মাতিছে যাম। তাৰপিছত কি হয় আৰু কেনেকৈ কি হয়, বা মালটো লৈ গৈছে একো নাই, যেন মোৰ দৰজাখন ভাঙি পেলাই এই হোৱা ছাইডৰ পৰাই লৈ গৈছে, যেন আৰু মানুহকেইটাই একো নকৰিলে, বা ছোৱালীজনী বা মোৰ ৱাইফ, মই একেলগে হৈ আছিলোঁ। সেইটো গতে বহুত ডাঙৰ কথা তাৰমানে এতিয়া হৈছে। তাৰমানে এইটো দুদিনত 11 তাৰিখে 3টা বজাত, আজিতো 13 তাৰিখ, আজি 5 নিশা, আৰু 1টা বজালৈকে মোৰ ঘৰৰ মানুহ হোৱাই নাই। আৰু যোনদিনা 11 তাৰিখে আনিছে সেইদিনা 8টা বজালৈকে মানুহ হোৱা নাই।